Hello everyone, welcome once again to my YouTube channel Delta Math Assam. So আজি আমি এই ভিডিওটোত কেইটামান ইম্পৰ্টেণ্ট ৰিয়েল এনালাইচিছৰ প্ৰব্লেম সলভ কৰিম. সো ইনফিমাম আৰু সুপ্ৰিমামৰ লগত ৰিলেটেড. সো সেই প্ৰব্লেম কেইটা খুবেই ইম্পৰ্টেণ্ট কম্পিটিটিভ এক্সামবোৰৰ বাবে. সো তোমালোকে ভালকৈ চাবা আৰু তোমালোকৰ PSC যিখিনি মেথমেটিক্স অনাৰ ষ্টুডেণ্ট আছে সো NAP মেথমেটিক্সৰ চিলেবাছৰ লগত এছ'চিয়েটেড প্ৰব্লেমেই হয়. তোমালোকে ধুনীয়াকৈ প্ৰব্লেমখিনি চাবা, চালে তোমালোকৰ কনচেপ্ট কিছুমান ক্লিয়াৰ হ'ব আৰু তোমালোকে এনেকুৱা টাইপৰ প্ৰব্লেমৰ লগত ডিল কৰোঁতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়. ঠিক আছে, তো ফাৰ্ষ্ট কুৱেশ্যনটো লৈ লওঁ. তো ফাৰ্ষ্ট কুৱেশ্যনটোত কি দিয়া আছে তোমালোকে ভালকৈ মনোযোগ দিবা. তো প্ৰিভিয়াছ ভিডিঅ'টো যদি চাইছা তোমালোকে কনচেপ্টখিনি ভালকৈ ধৰিব পাৰিবা. সুপ্ৰিমাম ইনফিমামৰ লগত ৰিলেটেড বহুত ভিডিঅ'জ অলৰেডি আপলোড কৰা আছে. ঠিক আছে, চ' কুৱেশ্যনটোত কি দিয়া আছে? চ' ফাইন supremum and infimum of the set. So the set to কি দিয়া আছে? X belongs to R such that x minus 1 into x minus 2 into x minus 3 less than 0. So setটোৰ মিনিংটো ভালকৈ প্ৰথমতে বুজি পাব লাগিব. সেটটোত কি কি এলিমেণ্টছ আছে সেইটো আইডেণ্টিফাই কৰি ল'ব পাৰিব লাগিব. তাৰপিছত আমি সুপ্ৰিমাম আৰু ইনফিমাম উলিয়াব পাৰিম. আৰু ইনফিমাম আৰু সুপ্ৰিমাম আমি কনচেপ্ট নিশ্চয় জানো. লুক এট দ্য সলিউশ্যন. সলিউশ্যনটো চোৱা. তো আমাক সেটটোত কি দিয়া আছে? তো সেটটো আমি নাম এটা দি লওঁ. তো সেটটোৰ নামটো আমি কি দি লওঁ? সাপ'জ আমি সেটটোৰ নামটো দি লৈছোঁ এ. সেটটোত কি দিয়া আছে? সেইবোৰ ৰিয়েল নাম্বাৰছ থাকিব যিবোৰে x minus 1 into x minus 2 into x minus 3 less than 0 এই কণ্ডিশ্যনটো ছেটিছফাই কৰে. ঠিক আছে, তো আমি ফাৰ্ষ্ট এই যিটো এক্সপ্ৰেশ্যন দিয়া আছে তো হুইচ ইজ অবভিয়াছলি এ ফাংচন অফ x. তো কি হয়? চ' f of x ইকুৱেল টু কিমান দিয়া আছে আমাক? তো x minus 1 x minus 2 to x minus 3 দিয়া আছে. ইট ইজ এ ফাংচন অফ x. তো এই ফাংচনটো যদি আমি গ্ৰাফডাল ড্ৰ কৰোঁ চ' কেনেকুৱা টাইপৰ হ'ব? ঠিক আছে, আমি ভালকৈ চাই লওঁ. ঠিক আছে, আমি গ্ৰাফডাল ড্ৰ কৰি এবাৰ চাই লওঁ. তো এই ফাংচনটো যদি আমি ৰুটকেইটাৰ কথা কওঁ তো f of x ইকুৱেল টু 0 কৰিলে আমি কিমান পাম? এক্সৰ ভেলুটো ক্ৰমান্বয়ে 1 2 and 3. তো তিনিটা ৰুট হ'ব. তো 1 2 3. তো ডেট মিনছ ই এক্স এক্সিছৰ 1 2 and 3 পইণ্টত কাটিব. ঠিক আছে, আৰু ইয়াতে আছে 1ৰ লেফ্ট হেণ্ড ছাইডত থাকিব 0. এতিয়া চোৱা আমি এক্স ইকুৱেল টু যদি 0 লৈ লওঁ, ভালকৈ মনোযোগ দিবা. এক্স ইকুৱেল টু যদি 0 লৈ লওঁ তো 0 লৈ লোৱাৰ লগে লগে এফ অফ এক্সৰ ভেলুটো কি হ'ব? তো এফ অফ এক্স ইকুৱেল টু 0 লৈ লোৱাৰ লগে লগে এফ অফ এক্স 0ৰ ভেলু কিমান হ'ব? তো -1 ইণ্টু -2 ইণ্টু -3 আল্টিমেটলি আমি কিমান পাম? ইয়াৰ পৰা -6 পাম. ডেট মিনছ নিগেটিভ হ'ব. ডেট মিনছ এফ এক্স ইকুৱেল টু 0 ডেট মিনছ 1তকৈ সৰু যিবোৰ ভেলু আছে তো তাৰ বাবে ফাংচনটোৰ বাবে গ্ৰাফডাল বিলো এক্সিছ থাকিব নে এবভ এক্সিছ থাকিব? ইয়াৰ পৰা আমি কি কনফাৰ্ম কৰিব পাৰোঁ? তো বিলো এক্স এক্সিছ থাকিব. তো এনেকৈ আমি গ্ৰাফডাল এনেকৈ ড্ৰ কৰিব পাৰিম. আৰু এনেকৈ ড্ৰ কৰি গৈ ই কোনটো পইণ্টত কাটিব? প্ৰথমতে 1 পইণ্টত কাটিব, দেন 2 3 পইণ্টতো কাটিবই লাগিব, কাৰণ ইয়াৰ ৰুটকেইটা কি পাইছোঁ? ৰুটকেইটা আমি পাইছোঁ ক্লিয়াৰলি দেখা পাই আছে 1 2 and 3 পাইছোঁ. গতিকে 2ত যদি কাটিব হয় গ্ৰাফডাল কেনেকৈ? এনেকৈ টাৰ্ণ লৈ 2ত কাটিব, আৰু 2ত কটাৰ পাছত 3ত কাটিবলৈ হ'লে আকৌ টাৰ্ণ ল'ব লাগিব এনেকৈ, তো টাৰ্ণ লৈ 3ত এনেকৈ কাটিব. ঠিক আছে, চ' গ্ৰাফডাল এনেকুৱা ধৰণৰ হ'ব. ঠিক আছে, এতিয়া এই এ ছেটটো যদি আমি আইডেণ্টিফাই কৰিবলৈ যাওঁ তো এ ছেটটোত কি কি মেম্বাৰ থাকিব সেইটো আইডেণ্টিফাই কেনেকৈ কৰিব পাৰিম তোমালোকে ভালকৈ মনোযোগ দিবা. ইয়াত সেইবোৰ ৰিয়েল নাম্বাৰ থাকিব যিবোৰৰ বাবে এই এক্সপ্ৰেশ্যনটোৰ ভেলুটো কিমান হ'ব লাগিব? পাব লাগিব আমি নিগেটিভ পাব লাগিব. এক্সৰ কোনবোৰ ভেলুৰ বাবে এই এক্সপ্ৰেশ্যনটো আল্টিমেট ভেলুটো আমি নিগেটিভ পাম? তো তোমালোকে দেখিছা, চ' এইবোৰ ভেলুৰ বাবে, এইবোৰ ভেলুৰ বাবে, আৰু কোনবোৰ ভেলুৰ বাবে পাম? তো এই ইণ্টাৰভেলটোত থকা 2ৰ পৰা 3ৰ ভিতৰত থকা এক্সবোৰৰ বাবে পাম, আৰু 1ৰ পৰা তো এইফালে ক'লৈ গৈ থাকিব? আপ টু -ইনফিনিটি ফালে গৈ থাকিব. তো 1ৰ পৰা -ইনফিনিটিলৈ থকা -ইনফিনিটিৰ ভিতৰত থকা যিমানবোৰ এক্স আছে তাৰ বাবে আমি নিগেটিভ পাম, আৰু লগতে 2 আৰু 3 ভিতৰত থকা সেই গোটেইবোৰ আটাইবোৰ এক্সৰ বাবে আমি কি পাম? চ' এই এক্সপ্ৰেশ্যনটোৰ ভেলু আমি কিমান পাম? নিগেটিভ পাম. গতিকে এ ছেটটোৰ মেম্বাৰখিনিক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ? তো -ইনফিনিটি টু 1 ইউনিয়ন 2,
3D আমি এক্সপ্ৰেছ কৰিব পাৰোঁ আই হোপ তোমালোকে বুজি পাইছা ঠিক আছে সো ইয়াৰ পৰা আমি সুপ্ৰিমাম আৰু ইনফিমাম কি হ'ব আমি আইডিয়া লগাব পাৰিম সো ইনফিমামটো তোমালোকে দেখা পাই আছা ইনফিমাম কি হ'ব does not exist তো ইয়াৰ বাবে আমি ইনফিমাম does not exist বুলি ক'ব পাৰোঁ ঠিক আছে এই সেটটোৰ মেম্বাৰখিনি আমি যিহেতু আইডেন্টিফাই কৰি ল'ব পাৰিলোঁ তো সুপ্ৰিমাম অফ দ্য গিভেন সেট লিখা এনেকৈ সুপ্ৰিমাম অফ দ্য গিভেন সেট কিমান হ'ব তো ডেফিনেটলি 2 হ'ব ঠিক আছে তো সুপ্ৰিমাম আৰু ইনফিমাম আমি এনেধৰণে নিৰ্ণয় কৰিব পাৰোঁ তো এতিয়া নেক্সট এটা প্ৰব্লেম লওঁ তো এনেকুৱা ষ্ট্ৰাকচাৰৰ এটা অন্য এটা আমি প্ৰব্লেম আমি ল'বলৈ চেষ্টা কৰোঁ তাৰপিছত তোমালোকে একটা তোমালোকক হোমৱৰ্ক দিম সেই হোমৱৰ্কটো তোমালোকে সলভ কৰিব ট্ৰাই কৰিবা ঠিক আছে so let us take another problem question so find the supremum and infimum of the set to কেনেকুৱা ধৰণৰ দিয়া আছে ভালকে মনোযোগ দিবা set to দিয়া আছে x belongs to r such that x minus a into x minus b into x minus c into x minus d less than 0 if exist যদি exist কৰে find out কৰিব দিছে with a condition কি দিয়া আছে 0 less than a less than b less than c less than d তো অলপ আগতে প্ৰবলেমটো যেনেকৈ আমি সলভ কৰিছিলোঁ সিমিলাৰ মেনাৰত আমি এই প্ৰবলেমটো সলভ কৰিম ঠিক আছে তো তোমালোকে ভালকৈ বুজিবলৈ চেষ্টা কৰিবা খালি ঠিক আছে look at the solution so given set টোক আমি এটা নাম দি লওঁ a বুলি পেলাই ঠিক আছে x belongs to r such that x minus a x minus b x minus c into x minus d less than 0 ঠিক আছে আৰু কন্ডিশনটো দেখা পাই আছে এটা কন্ডিশন দিয়া আছে তো ইয়াত থকা এই এক্সপ্ৰেশনটো কি হয় এজ এ ফাংশন অফ x হিচাপে আমি লিখিব পাৰোঁ so this is a nothing but function of x so x minus a into x minus b into x minus c into x minus d হিচাপে আমি লিখিব পাৰোঁ আৰু ইয়াৰ ৰুট কিটা কি হ'ব a b c d so a b c d that means এই ফাংশনটোৰ বাবে যদি গ্ৰাফডাল ড্ৰ কৰোঁ তেনেহ'লে ই কোনটো কোন পইণ্টত কাটিব a b c d পইণ্টত কাটিব কথাটো হ'ল x এক্সিছৰ এই পইণ্ট কিটাত কাটিব এতিয়া ফাৰ্ষ্ট আমি এটা কণ্ডিশ্যন লৈ লওঁ f of 0 মানে a less than a কাৰণে তো এই ফালৰ ভেলুখিনিৰ কাৰণে ফাংচনটোৰ গ্ৰাফটো বিলো x এক্সিছ লাই কৰিব নে এবভ x এক্সিছ লাই কৰিব সেইটো কনফাৰ্ম কৰিব বাবে আমি x ৰ ভেলুটো ফাৰ্ষ্ট 0 কনসিডাৰ কৰি লৈছোঁ ঠিক আছে তো ইয়াত 0 থাকিব ৰাইট ইফালে 0 থাকিব আৰু এই যেহেতু এই কন্ডিশনটো দিয়া আছে তো a ভ্যালুটো কি দিয়া আছে গ্ৰেটাৰ দেন 0 তো b ভ্যালুটো গ্ৰেটাৰ দেন 0 হ'ব c ভ্যালুটো গ্ৰেটাৰ দেন 0 হ'ব d ভ্যালুটো গ্ৰেটাৰ দেন 0 হ'ব বাট ইয়াতে a b c d মাজৰ এটা কন্ডিশন দিয়া আছে কি a is less than b b is less than c c is less than d দিয়া আছে ঠিক আছে তো f of 0 ভ্যালু কিমান পাম আমি তো minus a into minus b into minus c into minus d হ'ব তো ইয়াৰ পৰা আমি কিমান পাম minus minus plus minus minus ultimately plus পাম আমি পজিটিভ ভ্যালু পাম a b c d আৰু যেহেতু a b c d গোটেইকেইটাই পজিটিভ তো আলটিমেটলি ইয়াৰ ভ্যালুটো আমি পজিটিভ পাম যেটো পজিটিভ পাম আমি ক'ব পাৰোঁ যে এবভ x এক্সিছ লাই কৰিব গ্ৰাফডাল আৰু গ্ৰাফডাল এবভ x এক্সিছ লাই কৰি এনেকৈ আমি আহি পেলাই প্ৰথমতে a পইণ্টত কাটিব দেন b পইণ্টটো কাটিবলৈ হ'লে অবভিয়াছলি এনেকৈ টাৰ্ণ ল'ব লাগিব b পইণ্টটোত কাটিব দেন c পইণ্টটোত কাটিবলৈ আকৌ এনেকৈ টাৰ্ণ ল'ব লাগিব c পইণ্টটোত কাটি পেলাই ই আলটিমেটলি এনেকৈ গৈ ই d পইণ্টটোত কাটিব ঠিক আছে এতিয়া আমি চাব লাগে যে এই সেটটোৰ মেম্বাৰ কি কি হ'ব এই সেটটোৰ মেম্বাৰছখিনি কি কি পাম আমি তো তোমালোকে যদি ভালকৈ অবজাৰ্ভ কৰা এই সেটটোত সেইবোৰ মেম্বাৰ থাকিব সেইবোৰ x ৰ ভ্যালু থাকিব যিবোৰে এই ৰিলেশ্যনটো স্যাটিসফাই কৰে দ্যাট মিন্স সেইবোৰ x ৰ ভ্যালু চাব লাগিব যাৰ বাবে এই এক্সপ্ৰেশনটোৰ ভ্যালুটো নিগেটিভ হয় তো কোনবোৰ x ৰ বাবে হ'ব তো ডেফিনেটলি তোমালোকে অবজাৰ্ভ কৰিব পাৰিবা যে কোনবোৰ x ৰ বাবে হ'ব গ্ৰাফটোৰ পৰা গম পাবা তো নিগেটিভ পাম আমি তো এইখিনি x ৰ বাবে তো a আৰু b মাজত থকা ভ্যালুখিনিৰ বাবে ঠিক আছে নিগেটিভ পাম দেন আৰু ক'ত পাম c আৰু d ৰ মাজত থকা গোটেই আটাইবোৰ x ৰ বাবে আমি কি পাম
এই এক্সপ্ৰেছনটোৰ ভেলু নেগেটিভ পাম চ' কি হ'ব চ' এই ছেটৰ মেম্বাৰখিনি চ' এ কমা বি ইউনিয়ন কি হ'ব চি কমা ডি আৰু যিহেতু আমি ছেটটোৰ মেম্বাৰ্ছখিনিৰ বিষয়ে আমি ভালকৈ আইডিয়া কৰিব পাৰিলোঁ গম পালোঁ গতিকে ইয়াৰ পৰা আমি সুপ্ৰিমাম আৰু ইনফিমাম কি হ'ব আমি নিশ্চয় ক'ব পাৰিম ত' ইনফিমাম অফ দ্য ছেট এ কিমান পাম আমি এ এণ্ড সুপ্ৰিমাম অফ দ্য ছেট আমি কিমান পাম ছেট কিমান পাম আমি পাম ডি পাম ঠিক আছে ত' ইন দিছ ৱে ইউ কেন চল্ভ দিছ প্ৰব্লেম চ' এটা হোমৱৰ্ক দি দিছোঁ ত' হোমৱৰ্কটো তোমালোকে নিজে ট্ৰাই কৰিবা ত' ফাইন দ্য সুপ্ৰিমাম এণ্ড ইনফিমাম অফ দ্য ছেটটো কি হয় x belongs to R such that কি হয় x minus a 1 x minus 1 into x minus 2 into x minus 3 into x minus 4 less than 0 so ইয়াৰ বাবে সুপ্ৰিমাম আৰু ইনফিমাম তোমালোকে ওলাবলৈ ট্ৰাই কৰিবা চ' আই হোপ তোমালোকে কনচেপ্টখিনি বুজি পাইছা আৰু যদি ভিডিঅ'টো ভাল লাগে তো ভিডিঅ'টোৰ পৰা কিবা অলপ হ'লেও ভেলু পোৱা যেন লাগে তো ডোণ্ট ফৰগেট টু শ্বেয়াৰ দ্য ভিডিঅ' উইথ ইয়ৰ ফ্ৰেণ্ড চাৰ্কেল অ'কে we will meet in the next video যিসকলে নতুনকৈ চাই আছা চেনেলটো ছাবস্ক্ৰাইব কৰিব ফৰ ভিজিটিং মাই চেনেল